নমস্কার, টেকনো হেল্প চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো। আজিৰ এই ভিডিঅ'টো অকল টিচাৰ ছাৰ বাইদেউসকলৰ বাবে জৰুৰী এনেকুৱা নহয়, যিসকল শিক্ষাৰ্থী বি এড বা ডি এল এড কৰি আছে সেইসকল শিক্ষাৰ্থীৰ বাবেও আজিৰ এই ভিডিঅ'টো বহুত গুৰুত্বপূৰ্ণ হ'ব। আমি জানো নিউ এডুকেশ্যন পলিচি বা নেশ্যনেল এডুকেশ্যন পলিচি 2020 আমাৰ অসমতো অহা 1 জানুৱাৰী 2022ৰ পৰা আৰম্ভ হ'ব। আমি জানো আগতে এল পি স্কুলৰ টিচাৰ হ'বলৈ ডি এল এডটো মেণ্ডেটৰী আছিলে, আপাৰ প্ৰাইম বা ছেকেণ্ডাৰী ছেকশ্যনত বি এড জৰুৰী আছিলে। কিন্তু এই নতুন শিক্ষানীতিত ডি এল এড থাকিবনে? যিসকল শিক্ষাৰ্থীয়ে ডি এল এড কৰিছে বা এতিয়া কৰি আছে এইসকল শিক্ষাৰ্থীসকলৰ ভৱিষ্যত কি হ'ব আৰু বি এড কিমান বছৰীয়া হ'ব পাৰে, সেয়া লৈ মোৰ আজিৰ ভিডিঅ'টো। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে এটাই কথা ক'ম, মোৰ ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব, লাইক কমেণ্ট শ্বেয়াৰ নিশ্চয় কৰিব, আৰু আপোনালোকে জানে মই প্ৰতিটো কমেণ্টৰ ৰিপ্লাই দিব চেষ্টা কৰোঁ। তেনেহ'লে আজিৰ ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ। মই প্ৰথমতে আপোনালোকক লৈ আহিছোঁ সেই পি ডি এফ এন ই পি নেশ্যনেল এডুকেশ্যন পলিচি 2020। সেইটো আপোনালোকে গুগলত যাই নেশ্যনেল এডুকেশ্যন পলিচি 2020 মানে ছাৰ্চ কৰিব, ডাউনলোড কৰি ল'ব পাৰে। ইয়াতে মই জুম কৰি দেখাই আছোঁ আপোনালোকক, টিচাৰ এডুকেশ্যন পইণ্ট 15ত আছে, পেজ নম্বৰ 42। এই 42 পেজত ক্লিয়াৰলি লিখা আছে টিচাৰ হ'বলৈ কি কোৱালিফিকেশ্যনৰ দৰকাৰ আছে। ইয়াৰ বাবে আপোনালোকে এইটো ডাউনলোড কৰিব আৰু পেজ নম্বৰ 42টো আকৌ আপোনালোকে চাব। এই পেজ নম্বৰ 42 কি লিখা আছে সেয়া মই ইলাবৰেটলি এতিয়া আপোনালোকক দেখাম। মই আহি গৈছোঁ পেজ নম্বৰ 42ত। ইয়াতে টিচাৰ এডুকেশ্যন বুলি লিখা আছে, ইয়াতে আপোনালোকৰ ডি এল এডৰ বিষয়ত গোটেইখিনি লিখা আছে। পেজ 42 এণ্ড 43 আপোনালোকে চাই ল'ব, ইয়াতে কি লিখা আছে সেয়া মই আপোনালোকক দেখাই আছোঁ। নতুন শিক্ষানীতিত স্পষ্টকৈ লিখা আছে বি এড বা বেচেলাৰ অফ এডুকেশ্যন যি কোৰ্চ হ'ব সেয়া কোৰ্চ এবছৰৰ পৰা 4 বছৰলৈকে হ'ব পাৰে। এতিয়া এবছৰীয়া কোৰ্চ কোনে কৰিব পাৰিব, 3 বছৰীয়া কোনে পাৰিব, 4 বছৰীয়া কিয় লাগে সেয়া আপোনালোকে ভালকৈ চাব, মই আপোনালোকক দেখাই আছো। ইয়াতে চাব বেচেলাৰ অফ এডুকেশ্যন ডিউৰেশ্যন 1 to 4 years, যদি আপোনালোকে 10+2 মানে 12 পাছ কৰি বি এডত এডমিশ্যন লয় তেনেহ'লে আপোনালোকৰ 4 বছৰীয়া কোৰ্চ হ'ব। এইটো 4 বছৰীয়া কোৰ্চ কমপ্লিট কৰাৰ পিছত বি এডৰ চাৰ্টিফিকেটখন পাব। যদি আপোনালোকে গ্ৰেজুৱেশ্যন কমপ্লিট কৰি বি এডত এডমিশ্যন লয় তেনেহ'লে 2 বছৰীয়া কোৰ্চ হ'ব, যিটো আগতেও আছিল আফটাৰ গ্ৰেজুৱেশ্যন 2 ইয়াৰ্ছ। আৰু যদি আপোনালোকে পষ্ট গ্ৰেজুৱেশ্যন কৰিছে বা 4 ইয়াৰ্ছ ডিগ্ৰী ইন স্পেচিয়েল এডুকেশ্যন সেই ক্ষেত্ৰত আপোনালোকৰ এবছৰীয়া কোৰ্চ হ'ব বি এডটো। এবছৰ কৰাৰ পিছত কমপ্লিশ্যন চাৰ্টিফিকেট আপোনালোকে পাই যাব। এতিয়া আৰু এটা সুবিধা নিউ এডুকেশ্যন পলিচিৰ ক্ষেত্ৰত আহিছে, এই সুবিধাটো হ'ল যদি কোনোবা এজন শিক্ষাৰ্থী হায়াৰ ছেকেণ্ডেৰী পাছ কৰি গ্ৰেজুৱেশ্যনত এডমিশ্যন লৈছে, তেখেতে বিচাৰে যে নহয় আমি গ্ৰেজুৱেশ্যনৰ লগত বি এডটো কৰিব বিচাৰোঁ, সেয়াও আপোনালোকে পাৰিব। গ্ৰেজুৱেশ্যনৰ লগত যদি ইণ্টিগ্ৰেটেড বি এড কোৰ্চটো কৰে সেই কোৰ্চটো বি এড কোৰ্চটো হ'ব 4 বছৰীয়া। ইয়াতে ভালকৈ এটা কথা মনত ৰাখিব, আমি যদি কোনোবা এটা শিক্ষাৰ্থী গ্ৰেজুৱেশ্যনটো আগতে কৰে 3 বছৰ লাগে আপোনালোকে জানে গ্ৰেজুৱেশ্যনত, তাৰপিছত যদি আকৌ বি এডটো কৰিব যায় আৰু 2 বছৰ, ডেট মিনছ 3+2 5 বছৰীয়া হৈ যাব। কিন্তু এই ক্ষেত্ৰত এটা ৰিলেক্সেশ্যন আছে, আপোনালোকে যিসকল শিক্ষাৰ্থী অকল টিচাৰ হ'ব বিচাৰে, লাইফত এটা এইম আছে টিচাৰ হ'ব বিচাৰে, তেনেহ'লে সেই ক্ষেত্ৰত আপোনালোকে গ্ৰেজুৱেশ্যনৰ লগত বি এডটো ইণ্টিগ্ৰেটেড লৈ ল'ব, তেনেহ'লে এবছৰ আপোনালোকৰ কম লাগিব, 4 বছৰত ডিগ্ৰী উইথ বি এড হৈ যাব। এতিয়া কথা আহি গ'ল যিসকল শিক্ষাৰ্থীয়ে ৰিচেণ্টলি ডি এল এডত এডমিশ্যন লৈছে বা ডি এল এড কমপ্লিট কৰিছে, তেখেতৰ ভৱিষ্যত কি হ'ব, নিউ এডুকেশ্যন পলিচিত ডি এল এডৰ কিবা কথা আছেনে? ইয়াতে স্পষ্টকৈ মই ক'ব বিচাৰোঁ নিউ এডুকেশ্যন পলিচিত ডি এল এডৰ একো কথা নাই। কিন্তু নিউ এডুকেশ্যন পলিচিত এই বি এডৰ কথা 2030 পিছত ইমপ্লিমেণ্ট হ'ব। আমাৰ অসমৰ শিক্ষামন্ত্ৰী ডাঙৰীয়া ছেইম কথা কৈছে যে এনেকুৱা এটা ছিষ্টেম হঠাৎ যদি আমি আনো
তেনহলে এটা জাক ফিল হবো এবাবে জাক ফিল নহব এনেকুৱা এটা সিস্টেম আনিব লাগিব এটা এডুকেশন পলিসি যেতিয়া আহিব লাহে লাহে এটো ইমপ্লিমেন্ট হবো 2030 লকে যে সকল শিক্ষার্থী ডিএলএড কৰিছে বা কৰি আছে আপোনালোকে নিশ্চিত থাকিব পাৰে আপোনালোকে চাকৰিও পাব এতিয়া ম্যান্ডেটরি বিএড লাগিব এনেকুৱা নহয় যেতিয়া নিউ এডুকেশন পলিসিটো ফুললি ইন্ট্রোডিউস হৈ যাব তেতিয়া পৰা বিএড লাগিব কিন্তু 2030 লকে আপোনালোকে নিশ্চিত থাকিব পাৰে আপোনালোকে চাকৰিও পাব আৰু আপোনালোকে একো চিন্তা কৰিব লগা ইয়াতে নাই তেনহলে আজিৰ ভিডিঅটো ইয়াতে আমি হেক কৰি আছো যদি মোৰ ভিডিঅটো চাই আপোনালোকৰ ভাল লাগে তেনহলে প্লিজ মোৰ ভিডিঅটো আগলৈ শেয়ার কৰিব ধন্যবাদ নমস্কাৰ।